নমস্কাৰ বন্ধু বান্ধৱীসকল, মই শুভম আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল লাৰ্নিং চিভিললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকৰ বাবে আসাম জি কেৰ টপ 500 এম চি কিউ ছিৰিজটোৰ পাৰ্ট 4 লৈ আহিছোঁ, য'ত আমি 50 ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিম। গতিকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব, কাৰণ এই কুৱেশ্যনছকেইটা আপোনালোকৰ আগন্তুক যিকোনো আসাম গভৰ্ণমেণ্টৰ এক্সামৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হয়। আৰু যদি আজিৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰি দিব আৰু নিজৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু এনেকৈয়ে বিভিন্ন গভৰ্ণমেণ্ট এক্সামৰ কাৰণে জি কে, কাৰেণ্ট এফেয়াৰ্ছ আৰু চিভিল ইঞ্জিনিয়াৰিঙৰ কুৱেশ্যনছ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে মই যেতিয়াই নেক্সট ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন আপোনালোকে পাই যায়। বন্ধুসকল, বিভিন্ন গভৰ্ণমেণ্ট এক্সামৰ কাৰণে আসামৰ হিষ্ট্ৰী, জিঅ'গ্ৰাফি, আৰ্ট এণ্ড কালচাৰ, ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান পলিটি আৰু চিভিল ইঞ্জিনিয়াৰিঙৰ ওপৰত মই এতিয়ালৈকে 60টাতকৈও অধিক ভিডিঅ' আপলোড কৰি থৈছোঁ। আপোনালোকে যদি সেই ভিডিঅ'বিলাক চোৱা নাই, সেই ভিডিঅ'কেইটা নিশ্চয় চাব, কাৰণ সেই ভিডিঅ'কেইটা আপোনালোকৰ যিকোনো গভৰ্ণমেণ্ট জবৰ এক্সামৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হয়। আপোনালোকে মোৰ চেনেলৰ ভিডিঅ' ছেকশ্যনত গৈ সেই গোটেইটা ভিডিঅ' চাব পাৰিব, নহ'লে ছেপাৰেট প্লেলিষ্ট বনোৱা আছে, তাৰ পৰাও চাব পাৰিব। আৰু আজিৰ ভিডিঅ'টোৰ PDF ফাইলৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। তেনেহ'লে বলক আৰু দেৰি নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৱেশ্যন নম্বৰ 1, দ্য ট্ৰিটি অফ বদৰপুৰ ৱাজ ছাইণ্ড বিটুইন ডেভিড স্কট এণ্ড গোবিন্দ চন্দ্ৰ অন মাৰ্চ। ডেভিড স্কট আৰু গোবিন্দ চন্দ্ৰৰ মাজত বদৰপুৰৰ চুক্তি কোন চনৰ মাৰ্চ মাহত স্বাক্ষৰিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি, 1824 চনৰ মাৰ্চ মাহত। কুৱেশ্যন নম্বৰ 2, কাছাৰ ৱাজ প্লেচড আণ্ডাৰ দ্য কমিশনাৰ অফ ঢাকা ইন কোন চনত কাছাৰক ঢাকাৰ কমিশনাৰৰ অন্তৰ্গত কৰা হৈছিল? তাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ, 1836 চনত। কুৱেশ্যন নম্বৰ 3, হাউ মেনি কিংছ ডু ইউ হেভ ডিউৰিং দ্য আহোম পিৰিয়ড? আহোমসকলৰ ৰাজত্বকালত কিমানজন আহোম ৰজাই ৰাজত্ব কৰিছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি, 40জন আহোম ৰজাই আহোমসকলৰ দিনত ৰাজত্ব কৰিছিল। কুৱেশ্যন নম্বৰ 4, দ্য ছেকেণ্ড বাৰ্মিজ ইনভেশ্যন টুক প্লেচ ইন, বাৰ্মিজসকলে কোন চনত দ্বিতীয়বাৰৰ বাবে অসম আক্ৰমণ কৰিছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি, 1819 চনত বাৰ্মিজসকলে দ্বিতীয়বাৰৰ বাবে অসম আক্ৰমণ কৰিছিল। কুৱেশ্যন নম্বৰ, মণিৰাম দেৱান এণ্ড পেয়লি বৰুৱা ৱেৰ হেংড অন, মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক কেতিয়া ফাঁচি দিয়া হৈছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ, 1858 চনৰ 26 ফেব্ৰুৱাৰী তাৰিখে মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ফাঁচি দিয়া হৈছিল। কুৱেশ্যন নম্বৰ 6, ইন দ্য কুইট ইণ্ডিয়া মুভমেণ্ট অফ 1942, কনকলতা এণ্ড মুকুন্দ কাকতি ৱেৰ শ্বট ডেড বাই দ্য ব্ৰিটিছ পুলিচ এট। 1942 চনৰ ভাৰতীয়াগ আন্দোলনত কনকলতা আৰু মুকুন্দ কাকতিক ব্ৰিটিছৰ দ্বাৰা কোন ঠাইত হত্যা কৰা হৈছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি, গহপুৰত। কুৱেশ্যন নম্বৰ 7, আফটাৰ দ্য ডিমিছ অফ দ্য ফাৰ্ষ্ট চি এম অফ আছাম গোপীনাথ বৰদলৈ ইন 1950, দ্য ছেকেণ্ড চি এম ৱাজ, 1950 চনত অসমৰ প্ৰথম মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈ মৃত্যুৰ পাছত অসমৰ দ্বিতীয়জন মুখ্যমন্ত্ৰী কোন হৈছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি, বিষ্ণুৰাম মেধি। কুৱেশ্যন নম্বৰ 8, সাদুল্লাহ কলিশ্যন মিনিষ্ট্ৰি টুক প্লেচ অন, সাদুল্লাৰ মিত্ৰজোঁটৰ চৰকাৰ কোন চনত গঠন হৈছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ, 1937 চনৰ 1 এপ্ৰিল তাৰিখে সাদুল্লাৰ মিত্ৰজোঁটৰ চৰকাৰ গঠন হৈছিল। কুৱেশ্যন নম্বৰ 9, হু ইজ দ্য ফাউণ্ডাৰ অফ চাউথ ইষ্ট এছিয়া ৰামায়ণ ৰিচাৰ্চ চেণ্টাৰ? চাউথ ইষ্ট এছিয়া ৰামায়ণ ৰিচাৰ্চ চেণ্টাৰৰ প্ৰতিষ্ঠাপক কোন আছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি, মামণি ৰয়চম গোস্বামীয়ে চাউথ ইষ্ট এছিয়া ৰামায়ণ ৰিচাৰ্চ চেণ্টাৰ প্ৰতিষ্ঠা কৰিছিল। কুৱেশ্যন নম্বৰ 10, দুৰ্জয়া ৱাজ দ্য কেপিটেল অফ, দুৰ্জয়া কোন বংশৰ ৰাজধানী আছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ, দুৰ্জয়া পালা ৰাজবংশৰ ৰাজধানী আছিল। কুৱেশ্যন নম্বৰ 11, দ্য হয়গ্ৰীব মাধৱ টেম্পল অফ হাজো ইজ লোকেটেড ইন হুইচ হিল? হাজোৰ হয়গ্ৰীব মাধৱ মন্দিৰ কোন পাহাৰৰ ওপৰত অৱস্থিত? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি, মণিকুট পাহাৰৰ ওপৰত অৱস্থিত। কুৱেশ্যন নম্বৰ 12, হুইচ ওৱান ইজ দ্য লাষ্ট কেপিটেল অফ আহোম কিংডম? আহোম সাম্ৰাজ্যৰ শেষ ৰাজধানী ক'ত আছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি, আহোম সাম্ৰাজ্যৰ শেষ ৰাজধানী আছিল যোৰহাটত। কুৱেশ্যন নম্বৰ 13, হুইচ চিটি ইজ অলছ' ন'ন এজ দ্য টি চিটি অফ ইণ্ডিয়া? কোনখন চহৰক টি চিটি অফ ইণ্ডিয়া নামেৰে জনা যায়? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ, ডিব্ৰুগড়ক টি চিটি অফ ইণ্ডিয়া নামেৰে জনা যায়। কুৱেশ্যন নম্বৰ 14, হুইচ চিটি ইজ ন'ন এজ দ্য কালচাৰেল কেপিটেল অফ আছাম? অসমৰ কালচাৰেল কেপিটেল নামেৰে কোনখন চহৰক জনা যায়? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ, যোৰহাটক অসমৰ কালচাৰেল কেপিটেল নামেৰে জনা যায়। কুৱেশ্যন নম্বৰ 15, দ্য ফাৰ্ষ্ট নন গভৰ্ণমেণ্ট কলেজ অফ আছাম ইজ? অসমৰ প্ৰথমখন নন গভৰ্ণমেণ্ট কলেজ হ'ল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি, জে বি কলেজ যোৰহাট। কুৱেশ্যন নম্বৰ 16, হুৱেন মাজুলী ফৰ্মেলি ডিক্লেয়াৰ্ড এজ এ ডিষ্ট্ৰিক্ট ইন আছাম? মাজুলীক কোন চনত আনুষ্ঠানিকভাৱে অসমৰ এখন জিলা হিচাপে ঘোষণা কৰা হৈছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ, 2016 চনৰ ছেপ্টেম্বৰ মাহত মাজুলীক অসমৰ এখন জিলা হিচাপে ঘোষণা কৰা হৈছিল। কুৱেশ্যন নম্বৰ 17, হুইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লেণ্টেড বাই যাদৱ পায়েং? যাদৱ পায়েঙে কোনখন ফৰেষ্ট নিজ হাতেৰে নিৰ্মাণ কৰিছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি, মলাই ফৰেষ্ট। কুৱেশ্যন নম্বৰ 18, ইন হুইচ ইয়াৰ কাজিৰঙা ৱাজ ডেজিগনেটেড এজ এ ৰিজাৰ্ভ ফৰেষ্ট ফৰ দ্য ফাৰ্ষ্ট টাইম?
কোন চনত কাজিৰঙাক ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষণা কৰা হৈছিল? তাৰ শুদ্ধ উত্তৰটো হ'ল অপচন চি, 1908 চনত প্ৰথমবাৰৰ বাবে কাজিৰঙাক ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষণা কৰা হৈছিল। কোৱেশ্চন নম্বৰ 19, হুইচ ডিষ্ট্ৰিক্ট ইজ ডিক্লেয়াৰ্ড এজ দ্য ফাৰ্ষ্ট কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট ইন আসাম অলছো ইন ইণ্ডিয়া? কোনখন জিলাক অসম আৰু ভাৰতৰ প্ৰথম কাৰ্বনমুক্ত জিলা হিচাপে ঘোষণা কৰা হৈছিল? তাৰ শুদ্ধ উত্তৰটো হ'ল অপচন বি, মাজুলী। কোৱেশ্চন নম্বৰ 20, ইন হুইচ ইয়াৰ কাজিৰঙা ৱাজ ডিক্লেয়াৰ্ড এজ এ ৱৰ্ল্ড হেৰিটেজ চাইট বাই ইউনেস্কো? কোন চনত কাজিৰঙাক ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰা হৈছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন বি, 1985 চনত কাজিৰঙাক ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰা হৈছিল। কোৱেশ্চন নম্বৰ 21, হুইচ প্লেচ ইজ নোন এজ দ্য হাৰ্ট অফ দ্য আছামিজ নিঅ' বৈষ্ণৱাইট কালচাৰ? আছামিজ নিঅ' বৈষ্ণৱাইট কালচাৰৰ হাৰ্ট বুলি কোনখন ঠাইক জনা যায়? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন বি, মাজুলীক আছামিজ নিঅ' বৈষ্ণৱাইট কালচাৰৰ হাৰ্ট বুলি জনা যায়। কোৱেশ্চন নম্বৰ 22, একৰ্ডিং টু দ্য 2011 এলিফেণ্ট চেঞ্চাছ, টোটেল নাম্বাৰ অফ এলিফেণ্ট ইন আছামিজ? 2017 চনৰ এলিফেণ্ট চেঞ্চাছৰ মতে অসমত থকা হাতীৰ সংখ্যা কিমান? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন ডি, অসমত 2017 চনৰ এলিফেণ্ট চেঞ্চাছৰ মতে 5,719 হাতী আছিল। কোৱেশ্চন নম্বৰ 23, হুইচ ওৱান ইজ দ্য কেপিটেল অফ কাছাৰী কিংডম? কছাৰী সাম্ৰাজ্যৰ ৰাজধানী ক'ত আছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন ডি, কছাৰী সাম্ৰাজ্যৰ ৰাজধানী ডিমাপুৰত আছিল। কোৱেশ্চন নম্বৰ 24, ইন হুইচ ইয়াৰ মল্লাদেৱ একুৱাইৰ্ছ দ্য টাইটেল নৰনাৰায়ণ? কোন চনত মল্লদেৱে নৰনাৰায়ণ উপাধি গ্ৰহণ কৰিছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন চি, 1540 চনত মল্লদেৱে নৰনাৰায়ণ উপাধি গ্ৰহণ কৰিছিল। কোৱেশ্চন নম্বৰ 25, দ্য বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল BTC ৱাজ এষ্টাব্লিছড ইন দ্য ইয়াৰ? বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল বা BTC কোন চনত গঠন কৰা হৈছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন ডি, 2003 চনত বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল বা BTC গঠন কৰা হৈছিল। কোৱেশ্চন নম্বৰ 26, হুইচ ওৱান ডিষ্ট্ৰিক্ট ইজ নট আণ্ডাৰ দ্য BTAD কাউন্সিল? কোনখন জিলা BTAD কাউন্সিলৰ অন্তৰ্গত নহয়? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন ডি, গোৱালপাৰা জিলা BTAD কাউন্সিলৰ অন্তৰ্গত নহয়। কোৱেশ্চন নম্বৰ 27, ইন টাৰ্মছ অফ পপুলেশ্যন দ্য ৰেংক অফ আছাম এমং দ্য ষ্টেটছ অফ ইণ্ডিয়া ইজ? জনসংখ্যাৰ ভিত্তিত অসমৰ স্থান ভাৰতৰ ৰাজ্যসমূহৰ মাজত কিমান? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন চি, অসমৰ স্থান জনসংখ্যাৰ ভিত্তিত ভাৰতৰ ৰাজ্যসমূহৰ মাজত 15 নম্বৰত। কোৱেশ্চন নম্বৰ 28, নাম্বৰ ৱাইল্ড লাইফ চেংচুৰী ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট? নাম্বৰ অভয়াৰণ্যখন কোন জিলাত অৱস্থিত? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন ডি, নাম্বৰ অভয়াৰণ্যখন কাৰ্বি আংলং জিলাত অৱস্থিত। কোৱেশ্চন নম্বৰ 29, মালেক্কা ডাইনেষ্টি ৱাজ এষ্টাব্লিছড বাই মালেক্কা বংশ কোনে স্থাপন কৰিছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন চি, চালাস্তম্ভাই মালাক্কা বংশ স্থাপন কৰিছিল। কোৱেশ্চন নম্বৰ 30, ইন হুইচ ইয়াৰ ট্ৰিটি অফ মাজুলী ৱাজ চাইন বিটুইন কোচ কিং নৰনাৰায়ণ এণ্ড দ্য আহোম কিং চুখাম্ফা? কোন চনত কোচ ৰজাৰ নৰনাৰায়ণ আৰু আহোম ৰজা চুখাম্ফাৰ মাজত মাজুলীৰ চুক্তি স্বাক্ষৰিত হৈছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন বি, 1563 চনত কোচ ৰজা নৰনাৰায়ণ আৰু আহোম কিং চুখাম্ফাৰ মাজত মাজুলীৰ সন্ধি স্বাক্ষৰিত হৈছিল। কোৱেশ্চন নম্বৰ 31, শ্ৰীমন্ত শংকৰদেৱ ডাইড ইন দ্য ইয়াৰ? শ্ৰীমন্ত শংকৰদেৱৰ মৃত্যু কোন চনত হৈছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন বি, 1568 চনত শ্ৰীমন্ত শংকৰদেৱৰ মৃত্যু হৈছিল। কোৱেশ্চন নম্বৰ 32, হু হেড ডিজাইন দ্য পাইক ছিষ্টেম ইন আহোম কিংডম? আহোম সাম্ৰাজ্যত পাইক ছিষ্টেম কোনে আৰম্ভ কৰিছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন এ, মোমাই তামুলী বৰবৰুৱাই আহোম সাম্ৰাজ্যত পাইক ছিষ্টেম আৰম্ভ কৰিছিল। কোৱেশ্চন নম্বৰ 33, হু হেড লেড দ্য মোগল আৰ্মি ইন দ্য বেটল অফ সৰাইঘাট? সৰাইঘাটৰ যুদ্ধত মোগল সেনাক নেতৃত্ব কোনে দিছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন বি, ৰামসিংহ ৱানে সৰাইঘাটৰ যুদ্ধত মোগল সেনাক নেতৃত্ব দিছিল। কোৱেশ্চন নম্বৰ 34, দ্য বেটল অফ ইটাখুলি ৱাজ ফট ইন দ্য ইয়াৰ? ইটাখুলিৰ যুদ্ধ কোন চনত সংঘটিত হৈছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন ডি, 1682 চনত ইটাখুলিৰ যুদ্ধ সংঘটিত হৈছিল। কোৱেশ্চন নম্বৰ 35, ইন হুইচ ইয়াৰ সত্ৰীয়া ইজ ৰেকগনাইজড এজ ক্লাছিকেল ডান্স বাই সংগীত নাটক একাডেমী অফ ইণ্ডিয়া? কোন চনত সংগীত নাটক একাডেমীয়ে সত্ৰীয়া নৃত্যক ক্লাছিকেল ডান্স হিচাপে স্বীকৃতি প্ৰদান কৰিছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন বি, 2000 চনত সংগীত নাটক একাডেমীয়ে সত্ৰীয়া নৃত্যক ক্লাছিকেল ডান্স হিচাপে স্বীকৃতি প্ৰদান কৰিছিল। কোৱেশ্চন নম্বৰ 36, হু ৱাজ দ্য ফাৰ্ষ্ট SMS টু গেট দ্য অৰ্জুনা এৱাৰ্ড? অৰ্জুন বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন আছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন চি, ভোগেশ্বৰ বৰুৱা প্ৰথম অসমীয়া আছিল যোনে অৰ্জুন বঁটা লাভ কৰিছিল। কোৱেশ্চন নম্বৰ 37, ফখৰুদ্দিন আলী আহমেদ ৱাজ দ্য ডেচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া? ফখৰুদ্দিন আলী আহমেদ ভাৰতৰ কিমানতম ৰাষ্ট্ৰপতি আছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন বি, ফখৰুদ্দিন আলী আহমেদ ভাৰতৰ পঞ্চম ৰাষ্ট্ৰপতি আছিল। কোৱেশ্চন নম্বৰ 38, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট ইন ইণ্ডিয়া? ভাৰতৰ প্ৰথমজন ভাৰতীয় ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট কোন আছিল? তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপচন এ, আনন্দৰাম বৰুৱা ভাৰতৰ প্ৰথমজন ভাৰতীয় ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট আছিল। কোৱেশ্চন নম্বৰ 39, ইন হুইচ ইয়াৰ ভাৰত ৰত্ন এৱাৰ্ড ৱাজ গিভেন টু গোপীনাথ বৰদলৈ পোষ্টুমাছলি? গোপীনাথ বৰদলৈক মৰণোত্তৰভাৱে কোন চনত ভাৰত ৰত্ন বঁটা প্ৰদান কৰা হৈছিল?
সপ্তাহৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি 1999 চনত গোপীনাথ বৰদলৈক মৰণোত্তৰভাৱে ভাৰত ৰত্ন বঁটা প্ৰদান কৰা হৈছিল কুৱেশ্যন নম্বৰ 40 হু ৱাজ দ্য ফাৰ্ষ্ট ইলেকশ্যন কমিশনাৰ অফ ইণ্ডিয়া ফ্ৰম আছাম অসমৰ পৰা ভাৰতৰ ইলেকশ্যন কমিশনাৰ হোৱা প্ৰথম ব্যক্তি কোন আছিল তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি হৰিশংকৰ ব্ৰহ্ম প্ৰথম অসমীয়া আছিল যোনে ভাৰতৰ ইলেকশ্যন কমিশনাৰ হৈছিল কুৱেশ্যন নম্বৰ 41 হু ৱাজ দ্য ফাৰ্ষ্ট এছএমএছ গভৰ্ণৰ অফ এন ইণ্ডিয়ান ষ্টেট এখন ভাৰতীয় ৰাজ্যৰ গভৰ্ণৰ হোৱা প্ৰথম অসমীয়া কোন আছিল তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি বিষ্ণুৰাম মেধি তেওঁ মাদ্ৰাজৰ গভৰ্ণৰ আছিল বন্ধুসকল আপোনালোকে যদি মোৰ প্ৰথম অসমীয়া ভিডিঅ'টো চোৱা নাই তেনেহ'লে সেই ভিডিঅ'টো নিশ্চয় চাব সেই ভিডিঅ'টোত মই এই গোটেইবিলাক কুৱেশ্যন ডিছকাছ কৰিছোঁ কুৱেশ্যন নম্বৰ 42 হু ৱাজ দ্য ফাৰ্ষ্ট এছএমএছ এক্ট্ৰেছ টু উইন নেশ্যনেল এৱাৰ্ড আণ্ডাৰ দ্য বেষ্ট এক্ট্ৰেছ কেটেগৰী বেষ্ট এক্ট্ৰেছ কেটেগৰীত নেশ্যনেল এৱাৰ্ড পোৱা প্ৰথম অসমীয়া অভিনেত্ৰী কোন আছিল তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি মলয়া গোস্বামী কুৱেশ্যন নম্বৰ 43 হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য আছামিজ ডেইলি নিউজ পেপাৰ দ্য আছাম ট্ৰিবিউন অসমৰ দৈনিক ইংৰাজী বাতৰি কাকত দ্য আছাম ট্ৰিবিউনৰ প্ৰতিষ্ঠাপক কোন আছিল তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি ৰাধা গোবিন্দ বৰুৱা কুৱেশ্যন নম্বৰ 44 হু ইজ নোন এজ দ্য লায়ন মেন অফ আছাম অসমৰ সিংহপুৰুষ নামেৰে কাক জনা যায় তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি ৰাধা গোবিন্দ বৰুৱাক সিংহপুৰুষ নামেৰে জনা যায় কুৱেশ্যন নম্বৰ 45 মলয়া গোস্বামী ৱন দ্য নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ দ্য বেষ্ট এক্ট্ৰেছ ইন দ্য এছএমএছ ফিল্ম মলয়া গোস্বামীয়ে কোনখন অসমীয়া চলচ্চিত্ৰৰ বাবে বেষ্ট এক্ট্ৰেছ কেটেগৰীত নেশ্যনেল ফিল্ম এৱাৰ্ড লাভ কৰিছিল তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি ফিৰিঙতী চলচ্চিত্ৰখনৰ বাবে মলয়া গোস্বামীয়ে বেষ্ট এক্ট্ৰেছ কেটেগৰীত নেশ্যনেল ফিল্ম এৱাৰ্ড লাভ কৰিছিল কুৱেশ্যন নম্বৰ 46 সৰ্বানন্দ সোণোৱাল ইজ দ্য চিফ মিনিষ্টাৰ অফ আছাম সৰ্বানন্দ সোণোৱাল অসমৰ কিমানতম মুখ্যমন্ত্ৰী তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ সৰ্বানন্দ সোণোৱাল অসমৰ 14th চিফ মিনিষ্টাৰ হয় কুৱেশ্যন নম্বৰ 47 ব্ৰহ্মপুত্ৰ আফটাৰ জইনিং তিস্তা ৰিভাৰ ইজ নোন এজ তিস্তা নদীৰ সৈতে সংযোগ হোৱাৰ পিছত ব্ৰহ্মপুত্ৰক কি নামেৰে জনা যায় তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ তিস্তা নদীৰ লগত সংযোগ হোৱাৰ পাছত ব্ৰহ্মপুত্ৰক যমুনা নামেৰে জনা যায় কুৱেশ্যন নম্বৰ 48 দ্য ফাৰ্ষ্ট বুক ফেয়াৰ অফ আছাম ৱাজ হেল্ড এট অসমৰ প্ৰথমখন গ্ৰন্থমেলা ক'ত অনুষ্ঠিত হৈছিল তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি নগাঁৱত অসমৰ প্ৰথমখন গ্ৰন্থমেলা অনুষ্ঠিত হৈছিল কুৱেশ্যন নম্বৰ 49 দ্য বুক হস্তি বিদ্যাৰ্ণৱ ৱাজ ৰিটেন আণ্ডাৰ দ্য আহোম ৰুলাৰ কোনজন আহোম ৰজাৰ দিনত হস্তি বিদ্যাৰ্ণৱ গ্ৰন্থখন ৰচনা কৰা হৈছিল তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি শিৱসিংহৰ দিনত হস্তি বিদ্যাৰ্ণৱ নামৰ গ্ৰন্থখন সুকুমাৰ বৰকাইথে ৰচনা কৰিছিল কুৱেশ্যন নম্বৰ 50 হুইচ প্লেচ ইজ নোন ফৰ বেল মেটেল ক্ৰাফ্ট অসমৰ কোনখন ঠাই কাঁহ পিতলৰ শিল্পৰ বাবে বিখ্যাত তেওঁৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি সাৰ্থেবাৰী কাঁহ পিতলৰ শিল্পৰ বাবে বিখ্যাত তেনেহ'লে বন্ধুসকল আজিৰ ভিডিঅ'ত ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব আৰু নিজৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু এনেকৈয়ে বিভিন্ন গভৰ্ণমেণ্ট এক্সামৰ কাৰণে জি কে কাৰেণ্ট এফেয়াৰ্ছ আৰু চিভিল ইঞ্জিনিয়াৰিঙৰ ভিডিঅ'জ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম তেতিয়ালৈকে ষ্টে ইনড'ৰ ষ্টে ছেফ এণ্ড কিপ লাৰ্ণিং উইথ লাৰ্ণিং চিভিল আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ